মিহুতৰ এক ব্ৰেকিং নিউজ সোনিতপুৰৰ বালিপৰাত হুকাবহ পথ দুৰ্ঘটনাত নিহত হৈছে এজন নিয়ন্ত্ৰণ হেৰুৱাই দলংৰ পৰা তলত বাগৰি পৰিল টাটা মেজিক বাহন তিতাতে নিহত হল বাহনখনত থকা এজন আৰোহী নিহত লোকজনৰ নাম হৰি ৰায় দুজনৰ অৱস্থা অতি সংকটজনক এটা ব্যৱসায়িক প্ৰতিষ্ঠানৰ পাঁচজন শ্ৰমিক আছিল বাহনখনত দুৰ্ঘটনাগ্ৰস্ত বাহনখনৰ নম্বৰ হৈছে AS12BC5804 শোণিতপুৰৰ বালিপাৰাত এই শোকাবহ পথ দুৰ্ঘটনা য'ত এজন লোক নিহত হৈছে নিয়ন্ত্ৰণ হেৰুৱাই দলঙৰ পৰা তলত বাগৰি পৰিল টাটা মেজিক বাহন থিতাতে নিহত হ'ল বাহনখনত থকা এজন আৰোহী নিহত লোকজনৰ নাম হৰি ৰায় দুজনৰ অৱস্থা অতি সংকটজনক এটা ব্যৱসায়িক প্ৰতিষ্ঠানৰ পাঁচজন শ্ৰমিক আছিল বাহনখনত দুৰ্ঘটনাগ্ৰস্ত বাহনখনৰ নম্বৰ পুনৰ জনাইছোঁ AS12BC5804 রাজ্যত নাটনি হোৱা নাই কোভিড ভেকচিনৰ ডিব্ৰুগড়ত এই ঘোষণা মুখ্যমন্ত্রী সর্বানন্দ সোণোৱালৰ করোনার শেহতীয়া পরিস্থিতিক লৈ অসম চিকিৎসা মহাবিদ্যালয়ত চিকিৎসকৰে এক বৈঠকত মিলিত হয় মুখ্যমন্ত্রীগৰাকী এই বৈঠকৰ পিছতেই কোভিড ভেকচিন নাটনি সন্দৰ্ভত পুনচতে নাকচ কৰে মুখ্যমন্ত্রীগৰাকীয়ে লগতে ৰাজ্যবাসীক কোভিড ভেকচিন লবলৈ আগবাঢ়ি আহিবলৈ আহ্বান জনায় মুখ্যমন্ত্রী সর্বানন্দ সোণোৱালে আনহাতে ৰঙালী বিহুতো স্বাস্থ্য বিভাগে জাৰি কৰা নীতি নিৰ্দেশনাসমূহ মানি চলিবলৈ ৰাজ্যক আহ্বান জনায় মুখ্যমন্ত্রীগৰাকীয়ে নাই নাই এনেকুৱা কোনো হোৱা নাই গতিকে ভেকচিন দি থকা হৈছে আৰু লগতে টেষ্টিং আমাৰ জনসাধাৰণে সহযোগ কৰিব লাগিব যিহেতুকে চৰকাৰৰ তৰফৰ পৰা ভেকচিন দিয়া কামটো চলাই থকা হৈছে আৰু জনসাধাৰণে আগবাঢ়ি আহিব লাগে আনহাতে ৰাজ্যত কোভিড ভেকচিনৰ নাটনি হোৱা নাই বুলি স্পষ্ট কৰিলে স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মায়ো বৃদ্ধি কৰা নহয় কোভিড হস্পিটেল বৰ্তমান 10,000 ৰোগীক ৰাখিব পৰাকৈ আছে ব্যৱস্থা কালাপাহাৰ কোভিড হস্পিটেলত উপস্থিত হৈ এই মন্তব্য কৰে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে ইপিনে ৰাজ্যত ভয় খাব লগা পৰিস্থিতিৰ উদ্ভৱ হোৱা নাই বুলি তথা লকডাউনৰ পৰিস্থিতিও আহি পৰা নাই বুলি স্পষ্ট ঘোষণা কৰে স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে লগতে হাইস্কুল শিক্ষান্ত আৰু উচ্চতৰ মাধ্যমিক পৰীক্ষা অনুষ্ঠিত হ'ব বুলি মন্তব্য কৰি মন্ত্ৰীগৰাকীয়ে কয় যে শিক্ষাৰ্থীৰ আকৌ এটা বছৰ নষ্ট কৰিব নোৱাৰি আনহাতে প্ৰাথমিক শ্ৰেণীৰ ক্ষেত্ৰত অনলাইন পাঠদানৰ কথা ভবা নাই বুলিও স্পষ্ট কৰিলে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ইফালে বহিৰাজ্যৰ পৰা অহা লোকক কোৱাৰেণ্টাইন কৰাৰ বাবে দুখন হোটেল আৰু ধৰ্মশালা লোৱা হ'ব ৰেল আৰু বিমানযোগে অহা প্ৰতিগৰাকী যাত্ৰীৰ পৰ্যায়ক্ৰমে কৰা হ'ব কোভিড টেষ্ট ভেকচিন দেশত ছাডেনলি ভেকচিনৰ ডিমাণ্ড বহুত বাঢ়ি গ'ল প্ৰথম অৱস্থাত ভেকচিন লোৱা মানুহ নাছিল এতিয়া ছাডেনলি ভেকচিনৰ ডিমাণ্ড বাঢ়ি গ'ল আমাৰ অসমতো ভেকচিনৰ ডিমাণ্ড বাঢ়িছে কিন্তু আমাৰ লগত 2,00,000 ড'জ আছে গতিকে অসমত ভেকচিনৰ নাটনি হোৱা নাই কিন্তু 13 তাৰিখে আমি আৰু 3-4 লাখ ভেকচিন আমি পাম 0.5% পজিটিভিটি যেতিয়ালৈকে কোভিড থাকে থাকিবই গতিকে আপুনি লকডাউন কিমান কৰিব লকডাউন কৰিলেওতো কোভিডটো 0.5লৈকে নমাব পাৰিব যদি আপুনি লকডাউন কৰিলে কিবা কোভিড অসমৰ পৰা নোহোৱা হৈ যাব নেকি নাযায় এসপ্তাহ নোহোৱা হ'ব দুসপ্তাহ নোহোৱা হ'ব তাৰপিছত আকৌ আহিব কাৰণ গোটেই বস্তুটো আহি আছে এয়াৰ পেছেঞ্জাৰৰ পৰা সেইকাৰণে লকডাউনৰ কথা চৰকাৰে চিন্তা কৰা নাই আমি আনকি বিহু পাতিবৰ কাৰণে দিছোঁ য'ত ভাৰতৰ অন্যান্য ৰাজ্যত নাইট কাৰ্ফিউ দিছে তাতে যদি আমি গোটেই ৰাতি বিহু পাতি থাকোঁ এইটোতো এটা মানুহে সমালোচনা কৰিব নহয় সেইকাৰণে আমি এইবাৰ বহুত চেলেঞ্জত লৈ বিহু পাতিব দিছোঁ গতিকে বিহু কমিটিবিলাকে আৰু আৰ্টিষ্টবিলাকে সেইখিনিক এপ্ৰিচিয়েট কৰিব লাগিব নহ'লে মই যদি গোটেই ৰাতি বিহু পাতিব দিওঁ চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ পৰা অৰ্ডাৰ আহি যাব যে বন্ধ কৰক বুলি আকৌ কোভিড হস্পিটেলৰ বৃদ্ধি কৰাৰ সম্ভাৱনা আছে আমাৰ কাৰণে প্ৰয়োজন নাই আমি যথেষ্ট মই তাকে আমি চালোঁ আমাৰ কালাপাহাৰ MMC GMC সোণাপুৰ আৰু শিঙিমাৰী মই ভাবোঁ যে বৰ্তমান আমি কোনো ধৰণৰ পেনিক হোৱাৰ প্ৰয়োজন নাই পৰীক্ষা নহ'লে কেনেকৈ কৰিব আপুনি যদি পৰীক্ষা নকৰে এটা বছৰ একাডেমিক লষ্ট হৈ যাব আৰু আমাৰটোতো দুখীয়া ল'ৰাই অনলাইন পৰীক্ষা দিব নোৱাৰে মেট্ৰিক হায়াৰ ছেকেণ্ডাৰী তেওঁলোকক কৈছোঁ যে অকণমান পৰীক্ষাটো ছ'চিয়েল ডিষ্টেন্সিং কৰি পাতিব 1,00,000লৈকে আহিবৰ কাৰণে আমাক 3-4 দিন লাগিব কিন্তু টাৰ্গেটটো যে আমি 1,00,000 টেষ্ট কৰি থাকিলে অসমত কোভিড বিয়পিব নোৱাৰে
উজনি নামনি চৌদিশে এতিয়া ঢোলৰ গুমগুমনি জিয়ৰী বোৱাৰীৰ নাচনত লৰিছে পৃথিৱী মুঠৰ ওপৰত এতিয়া গাত তত নাইকিয়া হৈছে প্ৰতিজন অসমীয়াৰ লক্ষীমপুৰ জিলাৰ পিহপুৰীয়াৰ সন্তপুৰ কণ্ডলী যুৱক সংঘই কৰ্মশালা সামৰাৰ পাছত প্ৰস্তুতি চলাইছে বিহু উদযাপনত এই দৃশ্য আপোনালোকক দেখুৱাইছোঁ এনেধৰণেই লক্ষীমপুৰত সকলো ওলাই আহিছে ৰঙালী আয়োজনৰ বাবে এতিয়া গাত তত নাইকিয়া হৈছে প্ৰতিজন অসমীয়াৰ লক্ষীমপুৰ জিলাৰ বিহপুৰীয়াৰ সন্তপুৰ কণ্ডলী যুৱক সংঘই এইদৰেই কৰ্মশালা সামৰাৰ পাছত প্ৰস্তুতি চলাইছে বিহু উদযাপনৰ মই বৰ্তমান লক্ষীমপুৰ জিলাৰ বিহপুৰীয়াত আছোঁ আৰু বিহপুৰীয়াৰ সন্তপুৰ চিষ্টাপথাৰ যি যুৱক সংঘ আছে যুৱক সংঘৰ বিহু বাকৰিত উপস্থিত আছোঁ আৰু পোনে পোনে মই পৰিৱেশ দেখুৱাবলৈ যত্ন কৰিম যে চাওক গাঁৱৰ সকলো শ্ৰেণীৰ যুৱক যুৱতী ওলাই আহি এনেদৰে তেওঁলোকে ৰঙালী কাদৰাৰ প্ৰস্তুতি চলাইছে আৰু পোনে পোনে যাম আমি বিহু মাজলৈ বিহু পৰিৱেশ দেখুৱাই আছোঁ বিহু পৰিৱেশ মই দেখুৱাবলৈ যত্ন কৰিছোঁ সন্তপুৰ কণ্ডলী যুৱক সংঘৰ বিহু বাকৰিৰ পৰা সৰু ডাঙৰ সকলো মিলি এনেদৰে ৰঙালীৰ উৎসাহত তেওঁলোক উঠি যোৱা পৰিলক্ষিত হৈছে মই কথা পতাৰ যত্ন কৰিম এগৰাকী বিহুৱতী পাইছোঁ নাচি আছে নহয় জানো ভাল লাগিছে চাগে বিহু আহি পালে কিন্তু যদি কৰোণাৰ পৰিস্থিতি বৰ ভাল নহয় যদি আকৌ এবাৰ মাস্ক পিন্ধিবলৈ কৈছে প্ৰশাসনে কেনেকৈ মাস্ক পিন্ধি বিহু নাচি ভাল লাগিব জানো এইবাৰ মানে বিহুৱাসকলে বা ৰাইজে নাচনীৰ মিচিকে হাঁহিটো দেখি নাপাব নেকি নিতান্তই ক'বলৈ গ'লে অতি ডাঙৰ কথা আৰু যদিও কথাটো তৰল যেন লাগে তথাপিতো কিন্তু গুৰুত্বপূৰ্ণ কথা মই পুনৰ কৈছোঁ যে এইবাৰ হয়তো নাচনীৰ যিটো মিচিকে হাঁহি সেইটো বিহু বুলি ৰাইজে দেখি নাপাব কাৰণ মাস্ক পৰিধান কৰিব লাগিব ছ'চিয়েল ডিষ্টেন্স সামাজিক ব্যৱধান মানি চলিব লাগিব আৰু বিহুতলীসমূহক যি তেওঁলোকৰ জনসমাগম হ'ব সেয়াও নিয়ন্ত্ৰণ কৰিব লাগিব মই আৰু মানুহ লগ পাইছোঁ কথা পতা যত্ন কৰিম মই আপোনাৰ সলাইছোঁ যে নিতান্ত বিহু আহি পালেহি ঘৰৰ প্ৰস্তুতি কেনেকুৱা ভাল কিন্তু পৰিস্থিতি বৰ ভাল নহয় কৰোণা আহিছে যদি মাস্ক পিন্ধিবলৈ কৈছে প্ৰশাসনে মাস্ক পিন্ধি বিহু নাচি ভাল লাগিব জানো কি কৰিব যদি মাস্ক পিন্ধাটো বাধ্যতামূলক হয় হাঁহিটো দেখি পাব জানো তেতিয়া ৰাইজে নাচনীৰ হাঁহিটো নিশ্চয় দেখি নাপায় নিতান্তই ক'ব লাগিব যি নহওক প্ৰশাসনে বাধ্যবাধকতা দিছে যে সামাজিক ব্যৱধান বৰ্তাই ৰাখিব লাগিব বা যি বিহু আয়োজকসকল আছে তেওঁলোকে কৰোণা পৰীক্ষা কৰিব লাগিব কৰোণা ক'ভিড টেষ্ট কৰিব লাগিব আৰু যি তেওঁলোকে বিহুথলী সম্পূৰ্ণ চেনিটাইজ কৰিব লাগিব বিভিন্ন ধৰণৰ বাধ্যবাধকতা দিছে বা নীতি নিৰ্দেশনা দিছে তাৰ মাজতো কিন্তু অসমীয়াৰ যি উৎসাহ তাত সেয়া ম্লান পৰা নাই পৰিলক্ষিত হৈছে যে সৰ্বত এটা ৰঙালীৰ উৎসাহ উঠি বাঢ়ি গৈছে এতিয়া উচ্চতম ন্যায়ালয়ত কৰোণাৰ ভয়ংকৰ সংক্ৰমণ ঘটিছে উচ্চতম ন্যায়ালয়ৰ 50% কৰ্মচাৰী কোভিড পজিটিভ ভিডিঅ' কনফাৰেন্সৰ জৰিয়তে হ'ব কাম কাজ সমগ্ৰ ন্যায়ালয়ৰ চৌহদ কৰা হৈছে চেনিটাইজ আজি ন্যায়ালয়ৰ কাম হ'ব এঘণ্টা পলমকৈ
আমি পুনৰবাৰ জনাইছো উচ্চতম ন্যায়ালয়ৰ কৰোনাৰ ভয়ংকৰ সংক্ৰমণৰ খবৰ। উচ্চতম ন্যায়ালয়ৰ 50% কৰ্মচাৰী কোভিড পজিটিভ ধৰা পৰিছে। ভিডিঅ' কনফাৰেন্সৰ জৰিয়তে হ'ব এতিয়া সকলো কাম কাজ। সমগ্ৰ ন্যায়ালয়ৰ চৌহদ ইতিমধ্যে চেনিটাইজ কৰা হৈছে। আজি ন্যায়ালয়ৰ কাম এঘণ্টা পলমকৈ আৰম্ভ হ'ব। উচ্চতম ন্যায়ালয়ত এবাৰ কৰোনাৰ সংক্ৰমণৰ খবৰ আমি জনাইছো 50% কৰ্মচাৰী কৰোনাত আক্ৰান্ত হৈছে। ভিডিঅ' কনফাৰেন্সৰ জৰিয়তে এতিয়া সকলো কাম কাজ পৰিচালনা কৰা হ'ব বুলি উল্লেখ কৰা হৈছে। আমাৰ এছ'চিয়েট এডিটৰ পাৰ্থ জ্যোতি বৰা আছে লাইভত। পাৰ্থ, উদ্বেগজনক খবৰ, সৰ্বোচ্চ ন্যায়ালয়ৰ 50% কৰ্মচাৰী একেলগে আক্ৰান্ত হৈছে কভিডত। প্ৰাঞ্জল, উচ্চতম ন্যায়ালয়ে ইতিমধ্যে আপুনি জনাইছে এক উদ্বেগজনক খবৰ, 50% লোক, 50% তাত কৰ্মৰত বিষয়া আৰু অন্যান্য কৰ্মচাৰীসকল কৰোনাক্ৰান্ত হৈছে। কিন্তু 2020 চনৰ যেতিয়া মাৰ্চ মাহত তলাবন্ধ আৰম্ভ হৈছিল, তেতিয়াই সুপ্ৰিম কোৰ্ট যি বন্ধ হৈছিল তাৰ পৰা 100% কোৰ্ট খোলাই নাছিল। আংশিকভাৱে উচ্চতম ন্যায়ালয়ত কিছু ফিজিকেল হিয়াৰিং অনুষ্ঠিত হৈছিল, কিন্তু বেছিখিনি হিয়াৰিঙে, বেছিখিনি শুনানিয়ে ভিডিঅ' কনফাৰেন্সিঙৰ যোগেদি হৈছিল। কিন্তু ৰেজিষ্ট্ৰী যি পঞ্জীয়কৰ কাৰ্যালয়, সেই পঞ্জীয়কৰ কাৰ্যালয়ত কিছু লোক কৰ্মৰত হৈ আছিলে, কিছু কৰ্মচাৰী বিষয়া সেই পঞ্জীয়কৰ কাৰ্যালয়লৈ গৈছিল আৰু তাৰ সমান্তৰালকৈ যিসমূহ অধিবক্তাৰ চেম্বাৰ আছিল সেই চেম্বাৰসমূহ খুলি দিয়া হৈছিল। তাত অধিবক্তাসকল গৈছিল আৰু অধিবক্তাসকলৰ যি সহায়কাৰীসকল তেওঁলোক যোৱা পৰিলক্ষিত হৈছিল। কিন্তু এই মুহূৰ্তত আমাৰ তাত খবৰ আহি পৰিছিল যথেষ্ট উদ্বেগজনক, যথেষ্ট চিন্তনীয়, 50% উচ্চতম ন্যায়ালয়ৰ কৰ্মচাৰী এই পৰ্যন্ত কভিড পজিটিভ হৈছে। কিন্তু এই মুহূৰ্তলৈকে কেইজন কৰ্মচাৰী কভিড পজিটিভ হৈছে, ইয়াৰ সংখ্যা কিমান, পৰিসংখ্যাটো কি, সেই কথা স্পষ্ট হোৱা নাই। কিন্তু উচ্চতম ন্যায়ালয় বন্ধ কৰি দিয়া হৈছে। কিছুদিন ধৰি উচ্চতম ন্যায়ালয়ত যদিও ভিডিঅ' কনফাৰেন্সিং হৈছিল, কিন্তু যিসমূহ ন্যায়াধীশ তেওঁলোকে কোৰ্ট ৰুমত সেই কোৰ্ট ৰুমতে তেওঁলোক বহিছিল আৰু সেই কোৰ্ট ৰুমৰ পৰাই তেওঁলোকে অধিবক্তাসকলৰ সৈতে ভিডিঅ' কনফাৰেন্সিঙৰ যোগেদি সংযুক্ত হৈছিল। কিন্তু এতিয়া তেওঁলোকে ঘৰৰ পৰাই সেই কাম কৰিব, যাৰসকল নিৰ্দিষ্ট কাললৈকে উচ্চতম ন্যায়ালয় নাহে, যেতিয়ালৈকে যি লোক পজিটিভ হলে সেইসকল লোক আক্ৰান্তৰ পৰা এই বেমাৰৰ পৰা মুক্ত নহয়। গতিকে এক উদ্বেগজনক খবৰ, দিল্লীৰ যি পৰিস্থিতি সেই পৰিস্থিতি যথেষ্ট চিন্তনীয়। 24 ঘণ্টাৰ ভিতৰত দিল্লীত প্ৰায় 11,000-10,700 লোক আক্ৰান্ত হৈছে আৰু মৃতকৰ সংখ্যাও যথেষ্ট চিন্তনীয়। সৰ্বভাৰতীয় পৰ্যায়ত 1,70,000 লোক 24 ঘণ্টাৰ ভিতৰত আক্ৰান্ত হৈছে। যোৱাটো 24 ঘণ্টাত 904 লোকৰ মৃত্যু হৈছে। গতিকে এই মহামাৰীৰ ভাৰতত দেখা দিছে, সেই মহামাৰীৰ পৰা উপশম কৰি যেতিয়া দেখা পোৱা গৈছে বা পৰিলক্ষিত হৈছে, অন্যতম একমাত্ৰ নহলে অন্যতম এক উপায় হৈছে প্ৰতিষেধক প্ৰাঞ্জল। পাৰ্থ, এনেও আইনী মেৰপেচৰ বাবে বহু বিচাৰ প্ৰক্ৰিয়া লেহেমীয়া গতিত হোৱা দেখিবলৈ আমি পাওঁ। এতিয়া যিহেতু ভিডিঅ' কনফাৰেন্সৰ জৰিয়তে সকলো কাম কাজ হ'ব, বিচাৰ প্ৰক্ৰিয়াও হয়তো হ'ব, অধিক লেহেমীয়া হ'ব পাৰে, কিমান খৰতকীয়া হ'ব বাৰু তেনেধৰণে? প্ৰাঞ্জল, উচ্চতম ন্যায়ালয়ৰ যি প্ৰক্ৰিয়া ইতিমধ্যে জনাইছো, যি বিচাৰ প্ৰক্ৰিয়া, যি শুনানি বা যি কাম কাজ, সেই কাম কাজ বা এবছৰতকৈ বেছি অধিক কাল ধৰি ভাৰ্চুৱেলিয়ে হৈ আছে, ভিডিঅ' কনফাৰেন্সিঙৰ যোগেদি হৈ আছে। আৰু হয়, যিসমূহ গোচৰ সেইসমূহ গোচৰ আগতে যিমান সময় লাগিছিল তাতকৈ বেছি সময় লাগিছে। ভিডিঅ' কনফাৰেন্সিং সময়ত দেখা যায় কাৰিকৰী ভিত্তিকতে অধিবক্তাজনে যি কথা ক'ব বিচাৰিছে বা তেওঁ যি বক্তব্য ৰাখিব বিচাৰিছে সেই বক্তব্য ন্যায়াধীশজনে শুনা নাপায়। বহু সময়ত ইণ্টাৰনেট ডাউন থাকিলে, ইণ্টাৰনেট কাম নকৰিলে, তেনেধৰণৰ যান্ত্ৰিক প্ৰযুক্তিৰ ফলত যথেষ্ট ক্ষতি হয়। আৰু যিহেতু এতিয়া উচ্চতম ন্যায়ালয় সম্পূৰ্ণৰূপে বন্ধ কৰি দিয়া হৈছে, যথেষ্ট ক্ষতিগ্ৰস্ত হ'ব অধিবক্তাসকল আৰু যথেষ্ট ক্ষতিগ্ৰস্ত হ'ব সেইসকল লোক যিসকল লোক ন্যায় বিচাৰে উচ্চতম ন্যায়ালয়ত। তাৰপিছত উদাহৰণস্বৰূপে অসমৰ পিলিকাই যিসমূহ গোচৰ আছিল, অসমৰ আপীসকলৰ যিসমূহ গোচৰ আছিল, তাৰ অন্যতম গোচৰ হৈছে NRC আৰু ILB। সেই গোচৰকেইটা বিগত হিয়াৰিং শুনানি কেতিয়া হৈছিল আমিয়ে পাহৰিলো, প্ৰায় এবছৰৰ পূৰ্বে বা প্ৰায় 8-9 পূৰ্বে ইয়াৰ হিয়াৰিং শুনানি অনুষ্ঠিত হৈছিল। গতিকে স্বাভাৱিকতে এই প্ৰক্ৰিয়া হ'ব। কিন্তু গুৰুত্বপূৰ্ণ কথাটো হৈছে অধিবক্তাসকলক ফ্ৰণ্টলাইন ৱৰ্কাৰ হিচাপে গণ্য কৰা হোৱা নাই। গতিকে অধিবক্তাসকলে দাবী উত্থাপন কৰিছে বা বাৰ কাউন্সিলেও দাবী উত্থাপন কৰিছে অধিবক্তাসকলকো ফ্ৰণ্টলাইন ৱৰ্কাৰ হিচাপে গণ্য কৰি তেওঁলোকক প্ৰতিষেধক প্ৰদান কৰিব লাগে বা যিসকল 35 বছৰ তলৰ অধিবক্তা তেওঁলোকক প্ৰতিষেধক প্ৰদান কৰাটো এয়া সময়ৰ প্ৰাঞ্জল। ধন্যবাদ জনাইছো পাৰ্থ জ্যোতি বৰা এইখিনি তথ্যৰ বাবে। এয়া নতুন দিল্লীৰ পৰা আমি পোনপটীয়া সম্প্ৰচাৰ দেখুৱালোঁ। আৰু উদ্বেগজনক খবৰটো ইতিমধ্যে কৈছোঁ যে উচ্চতম ন্যায়ালয়ত কৰোনাৰ দ্বাৰা আক্ৰান্ত হৈছে 50% কৰ্মচাৰী। ভিডিঅ' কনফাৰেন্সৰ জৰিয়তে এতিয়া সকলো কাম কাজ পৰিচালনা কৰা হ'ব।
মুঠতে দেশত এতিয়া ভয়াবহ হৈ পৰিছে কৰোনা পৰিস্থিতি বিগত চৌব্বিছ ঘণ্টাত দেশত কৰোনাত মৃত্যু হৈছে 904 জন আক্ৰান্তৰ এদিনতে নতুনকৈ আক্ৰান্ত হৈছে 168,912 জন অত্যন্ত চিন্তনীয় কথা কাৰণ ধাৰাবাহিকভাৱে আকৌ কৰোনা আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাব ধৰিছে এতিয়া ভয়াবহ হৈ পৰিছে দেশত কৰোনা পৰিস্থিতি বিগত চৌব্বিছ ঘণ্টাতে দেশত কৰোনাত মৃত্যু হৈছে 904 জন আক্ৰান্তৰ এদিনতে নতুনকৈ আক্ৰান্ত হৈছে 168,912 জন লোক আমি পরিসংখ্যাটো আপোনালোকক পুনৰবাৰ কৈছো দেশত ভয়াবহ হৈ পৰিছে কৰোনাৰ পৰিস্থিতি বিগত 24 ঘণ্টাত দেশত কৰোনাত মৃত্যু হৈছে 904 জন আক্ৰান্তৰ এদিনতে নতুনকৈ আক্ৰান্ত হৈছে 168,912 জন উল্লেখযোগ্য যে কৰোনাৰ পৰা ৰক্ষা পৰাৰ উপায় অৱলম্বন কৰিবলৈ ইতিমধ্যে এবছৰ ধৰি কৈ থকা হৈছে বহুতে অৱলম্বন কৰিছে আৰু এবছৰ জোৰা এটা অভিজ্ঞতা কৰোনাৰ সৈতে যুঁজাৰ সেই অভিজ্ঞতাৰ পৰাই সকলো লোকে নিজেই শিক্ষা লোৱা উচিত বুলিও চৰকাৰে মত পোষণ কৰিছে কিন্তু উদ্বেগজনকভাৱে যি হাৰত কৰোনা আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাই আছে তাক লৈ এতিয়া সকলো চিন্তিত হৈ পৰিছে এয়া কৰোনাৰ ঢৌ দ্বিতীয় পৰ্যায়ত আহিছে আৰু দেশৰ বিভিন্ন প্ৰান্তত ইতিমধ্যে নৈশ সান্ধ্য আইন জাৰি কৰা হৈছে ক'ৰবাত ক'ৰবাত ঠায়ে ঠায়ে লকডাউনো ঘোষণা কৰা হৈছে অসমত এতিয়ালৈকে লকডাউন ঘোষণা কৰাৰ সিদ্ধান্ত লোৱা হোৱা নাই বা পৰিস্থিতি আহি পৰা নাই বুলি স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে ঘোষণা কৰিছে কিন্তু সকলোৱে সাৱধানতা অৱলম্বন কৰা অত্যন্ত জৰুৰী হৈ পৰিছে কাৰণ অসমতো এতিয়া ধাৰাবাহিকভাৱে কৰোনা আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাব ধৰিছে